হয়নে? আমার দেখে উৎসব মায়া সংসার হার্জা পুত্র লড়া ছোৱালী ধন ধান আমার লাগিব সত্য, কিন্তু আমি তা সৎভাবে সুপরিচালিত হইতে আমি তা চলাব জানিব সেইকাৰণে এইখন খুব পৰিচালিত কৰি চলাব জানিবলগীয়া হলে আমি সাধু গুৰু বৈষ্ণৱ ভকত ভকতীৰে সংগ ল'ব লাগিব। সেইসকলে যিটো ভাল পায় আমি তাৰ পৰা বুজি ল'ব লাগিব, যিবোৰ ভকত বৈষ্ণৱে বেয়া পায় তাক আমি ত্যাগ কৰিব শিকিব লাগিব। এতিয়া এই ভাগিটোত আমাক ক'লে কৃষ্টিৰ অধীনৰ যিটো যতে কণী প্ৰতি মানে জ্ঞান গুৰু বধৰ্ব পাৱয়, যিসকল ৰজাই কৃষ্টি মানে নাৰী অধীন হৈ পৰ্যাগ পালন কৰিব সেইসকল ৰজায়ো এদিন যাই গৰু ছাগলী গধৰ্ব অৰ্থাৎ গাধৰ জন্ম ল'ব পাৰিব, আৰু যিসকলে ৰাতিয়ে দিনে কেৱল ধন ধানৰ মায়াতে ঘূৰি পৰৰ জন্মত সেইসকলে যাই কুকুৰতো জন্ম ল'ব পাৰিব, হয়নে? আমাক ক'লে আৰু কতুদি বিয়ালিটো অধিকয় আতি নিদাৰুণ পুৰমতী শৰাই ভাজাৰ সংগে তেৰ, যিসকলে এইখন পৃথিৱীত জন্ম লৈ কেৱল পুৰুষজনে ভাবিছে ভাজাই এক নম্বৰ আৰু তাতকৈ আৰু ধুনীয়া একোৱেই নাই, তেনেহ'লে আহা জন্মত তেওঁলোকে কিহৰ জন্ম পাব? প্ৰথমে বিয়ালিটো পৃথিৱীত জন্ম পাব। আৰু কোনোবা এগৰাকী নাৰীয়ে জন্ম লৈ কেৱল তেওঁ পুৰুষৰ সংগটোহে বিচাৰে বা পুৰুষৰ লগত যিবোৰ প্ৰেম লীলা কৰে তাকেই অগ্ৰাধিকাৰ দি গৈ আছে এই পৃথিৱীখনত, তেওঁৰ কাৰণে অন্য সকলো সৰু এইটোৱে ডাঙৰ বা ভাল বস্তু বুলি যিসকলে ভাবে সেইসকলেও অভিগতি যায়। আমাক আজি নাৰী পুৰুষৰ জন্ম কাহিনীখন ক'লে আৰু ধুনীয়াকৈ আমাক আজি কৰি যাব এই মাতৃসকল নাৰীসকলে কি ধৰণে কি গুণত কি স্বভাৱত কি চৰিত্ৰত চলিলে এই পৃথিৱীখনতে নহয় জন্মে জন্মে আমি য'তে জন্ম পাওঁ য'তে শান্তি পাম এই কথাখন আজি কৈ যাব। আৰু পুৰুষসকলে এই জন্ম মনুষ্যৰ জন্মলৈ পুৰুষৰ জন্ম পায় কি ধৰণে ভাৰতীয় পুত্ৰৰ ধন টকা পইচা চলাব লাগে সৎভাৱে চলালে ইহকালে পৰকালে শান্তি পায় সেইখনো আজি ভাগৱতত আমাক কৈ যাব। ইয়াৰে এই মহান ভাগৱতত যিবোৰ আমাক দেখুৱাই গৈ আছে তাৰে ভালবোৰ আমি অগ্ৰাধিকাৰ দিব লাগিব আৰু বেয়াবোৰ আমি ত্যাগ কৰিব শিকিব লাগিব, হয়নে? মৌ যেনেকৈ মধু মানে মৌ, মৌ মানে মধু, মৌ যেতিয়া আপুনি একাপমান মৌ খাব বৰ মজা লাগে, কিন্তু যদি এক লিটাৰমান মৌ জৰিয়তে আপুনি ঢুকি চাই সি ময়ো বেয়া মানে বেয়া লাগে, হয়নে? তেনেকৈ ভাল বস্তু আপুনি অলপমান খাওক সি সদায় ভাল লাগে হৈ থাকিব, যেতিয়া অভাৱো খাব সিও অপকাৰ কৰিব। তেনেকৈ আমাক যদি সেই লোকসকল যেনেকৈ আমাৰ পেটটো মনে প্ৰাণ প্ৰাণে বায়ু তিনিটা সংযোগে ৰাখি আছে আয়ু আমি সদায় অন চাব লাগিব, কিন্তু যদি আমি অভাৱো খাওঁ তেনেহ'লে সেই কণীও আমাৰ পেটটো বেমাৰি পৰে। এই তৰু ভাৰতা স্বামী পত্নীৰ সংগটো আমাক দেখুৱালে ই যদি অধিক আমি বিচাৰা হয় সিও আমাৰ অপকাৰ কৰিব। এই কথাকে আজি ভাগৱতত গংগা বা পুখুৰীৰে পৰিচিত হোৱা মানে আমাক বুজাই গৈছে আজি পৰিচিত আছে জানো নাই, তথাপিও কৈ আছে ৰজা তুমি সাৱধান নোহোৱা কাক কৈ আছে আমাক কৈ আছে, আমি এইখন ভাগৱতৰ কথা যদি সাৱধান শুনি ইয়াৰ পৰা দুই চাৰিআটি মানি লওঁ ইহকালে পৰকালে আমি শান্তি পাম বুলি ভাগৱতে আমাক বুজাই আছে। ব্ৰহ্মদেৱ তোমাৰ চৰিত্ৰ পূৰ্ণ কথা কি ক'ব নাৰী কণে নতু হেন কথা কোনে আন কথা পুনৰ কথা
দুই হাতে আঙ্গুলি ভাঙ্গি বুলন্ত রুক্মিণীর সঙ্গী যিজনী কৃষ্ণ কনুপুনয় তাইকে হৌক প্রতি সৈতে সৈতে বুলিল এতিয়া আমাৰ দেশৰ মায়াটো এনেকুৱা ভয়ংকৰ বস্তু আমাৰ দেশৰ ব্ৰহ্মাৰ পৰা শংকৰৰ পৰা আদি কৰি ব্ৰহ্মাই যেতিয়া জীৱ সৃষ্টি কৰি গৈ থাকে এতিয়া সৰস্বতীক জন্ম দিয়ালে সৰস্বতীক জন্ম দিয়ালে শিৱ ধ্ৰুৱ বলে মায়াক দমন কৰি আছিল কিন্তু যেতিয়া প্ৰভু ভগৱন্তে গৈ প্ৰভু ভগৱন্তৰ ওচৰত গৈ ক'লে আপুনি যোৱাকালি সাগৰ পাৰত মোহিনী কন্যাৰ ৰূপ লৈ অমৃত ভগাই দেৱতাসকলকে অমৃত প্ৰাণ কৰালে সেই ৰূপটো মই চাবৰ কাৰণে এতিয়া ক্ৰম প্ৰভু ভগৱন্তই ক্ৰম মায়া শিৱক পৰামৰ্শ দিছিলে এয়া যোগীসকলে এই নাৰী কুৎসিত ৰূপটো যোগীসকলে এই নাৰী কুৎসিত ৰূপটো চাব নাপায় এইটো মায়া এই মায়াটোৱে যেতিয়া মানুহ পাব তেতিয়া সকলোকে তেওঁ নাশ কৰিব গতিকে তুমি এজন মহা যোগী এই নাৰী ৰূপ চোৱাৰ কাৰণে তুমি হতাশ নকৰিবা আৰু আশা নকৰিবা এতিয়া কিন্তু শিৱয়ে প্ৰভু ভগৱন্তক তেওঁ মানে এটা গৌৰৱ কৰিছে মই যুগভাৱে মায়াক ভ্ৰমণ কৰি থৈছোঁ তুমি মোৰ ওচৰত কি ক'ব বিচাৰা মোৰ মায়ে নাৰী মায়ে কেতিয়াও লৰচৰ কৰিব নোৱাৰে তেতিয়া লগে লগে প্ৰভু ভগৱন্তে হেন মহাকৃষ্ণ দেখি লক্ষ্মণ বিশ্ব কন্যা একে আছে তাতে সৌকি লক্ষ্মী সমনোহে কথাকে লোকমহে লগে লগে এগৰাকী সুন্দৰ ৰূপৱতী নাৰী হৈ শিৱক দেখা দিয়ে যুৱ ধ্যান সবে কৰিলা কন্যাক মাতিলে লৈলা প্ৰাণেশ্বৰী চাপানমূৰত কাষ এষাৰ এক মাতৰ মুখত জনম সামফল সৌত চাই থাকে লৈ নাচ হয়নে সকলো পাহৰি কেৱল নাৰী মায়া কৰি লণ্ড ভণ্ড হ'ল শিৱয়ো লগ্নভংগ এইটো আমাক আদি ভাগতে দেখুৱালে গতিকে সেই লোকক ব্ৰহ্মা শিৱয়ো যি সকলেও যে নাৰী মায়ে পাই পেলাই তেওঁলোকক লগ্নভংগ কৰিলে আমি একোটি একোটি সাধাৰণ মনুষ্য গতিকে আমি মনুষ্যই কোনোদিনে যাতে নাৰী মায়া নাৰীসকলে পুৰুষৰ মায়াত নকৰিব তেতিয়াই এই বেয়া মায়াটো আপোনাসকলে কৰি যাব লোকসকলৰ হল মনুষ্য আমি ভকতিটোৱে অগ্ৰাধিকাৰ দিব এই ভকতি বিষয়ে সৈতে আপুনি আৰ্যা পুত্ৰ ল'ৰা ছোৱালী ধন নাম সুপৰিচালিত কৰক তেনেহ'লে এই মায়াৰ বা সেই বেয়া বিজাৰী আপোনাক বিন্ধিব নোৱাৰে হয় গতিকে আজি মহান ভাগৱতে আমাক এইখন বুজনি দিলে সেই লোকৰ চোৱা মায়াটো কিমান ভয়ংকৰ বস্তু মায়ে লৈ যায় নৰকুণ্ডক সমাপ্ত আহিব গতিকে আমাক কৈছে পঞ্চতী বিংশতী তত্ত্ব পুনৰ্জন নজানো আমি কিমান নৱতাৰে ঘূৰি জীৱ আছে ঘূৰি জুটিবা তাৰ মহিমা সেই লোক আমাৰ পথে কৰে এইটো এটা ডাঙৰ গৃহ এই গৃহটো নখন দৰজা আছে আমি এই নখন দৰজা চম্ভালিবা প্ৰথমে শিকিব লাগিব সাধু পুৰুষ বৈষ্ণৱ সংগ্ৰহ
শাস্ত্র ভাগবত মঙ্গল লৈ আমার এই ন খণ্ডৰ যা যিনে আমি সুপরিচালিত করব পারি তেনহলে আমি জল জল সন্ত ভগতির দৃষ্টি দেখা পাম আর ইহকালে পরকালে ভগতি করে আমি আপনার জ্যোতি দিব পারি বলে ভাগবতে আমার জেলা আছে বুঝলি তোমার শরণ কমল জ্ঞান নপায় যেতু জীবেন্দ্র হবক ভজে স্বামী বুদ্ধি শর্ম রুম দালি নহকে খজুড়ি ব্যাপি আছে দেহ অভ্যন্তরে মাংস অস্থি তেজ মন কৃমিয়ে আছে কেবল মানে আমার মায়া বুঝে পায় হয়নে এই দেহটোর ভিতরতে যা কৃমি পোক এটাতো আমার পেটতে আছে তাতেই থাকি যে তাতে খাই গৈ আছে সেইটোকে আমার পক্ষে হেয়াও একোখন একোখন নৰক কুণ্ড মানে বৰ জন্ম কিছুমান পাপ কৰা ফলত সেই ফলে আজি জন্ম হলে আমাৰ গৰ্ভতে থাকি গৰ্ভতে কৃমি দূৰ হৈ তাতে খাই গৈ তাতে অভাৱ হৈ আমি মনুষ্যর জন্মে এইবর কান দিব লাগিব কালু লহার কল্প সবন নাকিকা দিবাব জন মন ঠেক কোন দেব বিশ্বন বাক্য ঘনে ঘন এই লোক দুই বাহু তলে চারি চক্র কোন আছে হিতির মাঝে 72,000 নারীর দর্গ কোনে কুত সুখী আছে হয়নে গতিকে আমার এই সকল ইন্দ্রিয় ভগৰ রূপ ধাতুর উপর বুঝিয়াল এজন আছে তার নামে হল মন এই মনে সেই সকলক পরিচালিত করে আছে আর মন প্রভু ভগবন্ত পরিচালনা করবো বা ক্ষমতা প্রভু ভগবন্ত আছে আমার নাই গতি এই সকল মনক নিদিবা লাই মনে লাগি চাই চাই এই মনটো আমি শাস্তি দিবা মই আমি হৈ শৰণ ল'ব লাগিব ভকতৰ চৰণত শৰণ ল'ব লাগিব তেতিয়া প্ৰভু ভগৱন্তে যেতিয়া মনটো স্থিৰতা আনিব তেতিয়া মনে যেতিয়া আপোনাক সু পৰিচালিত কৰিব তেতিয়া আপোনাক ক'তো বিপদে নাপায় ক'তো মায়াই পেলাব নোৱাৰে হয়নে বা আপোনাৰ সকলে পাপ কৰ্মতে লিপ্ত হ'ব নোৱাৰে আৰু যদি মনৰ স্থিৰতা আমাৰ যেতিয়ালৈ নাহে তেতিয়ালৈ আমাৰ পাপ কৰ্ম কি সদায় মানে আগবঢ়াই নিব আৰু সেই কৰ্মৰ দ্বাৰা আমি ইহকালে পৰকালে নৰকত থাকিব লাগিব বুলি ভালভাৱে আমাক বুজাই হয় নাম ভগৱত পিতৃয়ে আছে অসংখ্যাত জীৱন দেৱ তাকে স্বামী করি ভজে দুষ্টানি তোমার তো ভকতি নাই তুমি নারায়ণ মুক নাই তো তথাপি তোমার
প্রভু ভগবন্তে যু মায়া জাপি দিয়ে সকলকে আমি তাতে জ্ঞাত হয়ে হয়নে যে কুকুর শিকাল গাহরির পর আদি করে যি সকলেও সেই সকলেও বিষয় বাসনা কমতি আছে আর আমার লোকলে আমি বিষয় বাসনাতে এই বিষয় বাসনাখনক আমি দুই নম্বর থাকি এক নম্বর যদি আমি ভকতি পুরা হয় সেই ভকতি গায়ন মানব জন্মটো আর্থ কৰিব পাৰি মহাপুৰুষ সম্পৰ্কে কীৰ্তন দেখিছে বিষয় সম্বন্ধ ৰূপ সকলো দেখিছে পায় হৰি সেৱা একো কামে নাই হৰিৰ সেৱাৰ মাত্ৰ কেৱলে মনুষ্য প্ৰভু জানি পোৱা বুলি নহয় সেই ৰূপ কুকুৰ চিকাৰ গাহৰিয়েও অতি সন্তান তোলা বা বিষয় অসমীয়া শান্তিৰ উপায় আছে কিন্তু আমি আকৌ মনুষ্য লোকসকলে আমি ভগৱন্তক ভুগি পাওঁ সমনায়ক আমাৰ কি চুবিয়া আছে হয়নে আমি যদি আকৌ সেই ভগৱানক ভগা সমতাটো নলৈ কি চলিলে কৃষ্ণ যদি কেৱল আমিও সেই নাৰীতে নাৰীসকলে পুৰুষতে আমি মৰি থকা হয় তেনেহ'লে আমাকো এসময়ত কুকুৰ চিকাৰ গাহৰিৰ লগতে তুলনা কৰিব